হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা ৰিক্ৰুটমেণ্ট নটিফিকেশ্যন। আৰু সেই ৰিক্ৰুটমেণ্ট নটিফিকেশ্যনটো আহিছে গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা। বহুত দিনৰ পৰা গুৱাহাটী হাইকোৰ্টৰ এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্ট হোৱা নাছিলে, তো বহুত দিনৰ পিছত দেখিছোঁ ভেকেঞ্চিজ কম হ'লেও ৰিক্ৰুটমেণ্ট নটিফিকেশ্যন এটা আহিছে যে গুৱাহাটী হাইকোৰ্ট হেজ ৰিলিজ এন এমপ্লয়মেণ্ট নটিফিকেশ্যন ফৰ দি ৰিক্ৰুটমেণ্ট অফ 14 জুডিচিয়েল এছিষ্টেণ্ট, জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ, কম্পিউটাৰ এছিষ্টেণ্ট এণ্ড টেলিফোন অপাৰেটৰ ভেকেঞ্চি। ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটছে অনলাইন এপ্লাই কৰিব পাৰিব। জুডিচিয়েল এছিষ্টেণ্টৰ ভেকেঞ্চি আছে 3টা, OBC কেটেগৰীতে ৰিজাৰ্ভ আছে 3টাই। তো আই থিংক জেনেৰেল কেটেগৰী ইয়াতে দিব নোৱাৰিব কাৰণ 3টাই OBC হয়। তো বাকী অন্য কেটেগৰীও চাগে মেবি কম্পিট কৰিব নোৱাৰিব কাৰণ 3টা পষ্টে আদাৰ বেকৱাৰ্ড ক্লাছৰ কাৰণে ৰিজাৰ্ভ আছে। এডুকেশ্যন কোৱালিফিকেশ্যনটো বিচাৰিছে মাষ্ট বি এ গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। তাৰপিছত জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ 4টা পষ্ট আছে, এইটো খালী জেনেৰেল কেটেগৰী। জেনেৰেল কেটেগৰী আনৰিজাৰ্ভ কেটেগৰী, মানে ইয়াতে সকলো ধৰণৰ জেনেৰেল কেটেগৰী প্লাছ যিমানখিনি ৰিজাৰ্ভ কেণ্ডিডেট আছে তেওঁলোকে সকলোৱে এই 4টা পষ্টৰ কাৰণে মানে কম্পিট কৰিব পাৰিব জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ কাৰণে। আৰু তাতে কোৱালিফিকেশ্যন বিচাৰিছে মাষ্টাৰ ডিগ্ৰী বিচাৰিছে ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন এনি অফিচিয়েল লেংগুৱেজ অফ দি ষ্টেট কনচাৰ্ণ আণ্ডাৰ দি জুৰিছডিকশ্যন অফ দি গুৱাহাটী হাইকোৰ্ট। আৰু লগতে কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা বিচাৰিছে মিনিমাম 6 মাহৰ। আৰু লগতে ডিউ ৱেটেজ উইল বি গিভেন টু ল' গ্ৰেজুৱেটছ। আৰু কোনোবা যদি ল' গ্ৰেজুৱেট আছে তেতিয়াহ'লে তেওঁলোকক অলপ ৱেটেজ দিয়া হ'ব বা প্ৰিফাৰেঞ্চ দিয়া হ'ব বুলি ইয়াতে লিখিছে। কম্পিউটাৰ এছিষ্টেণ্টৰ টোটেল পষ্ট আছে 6টা, আনৰিজাৰ্ভৰ 3টা আছে, OBC MOBC কাৰণে এটা ৰিজাৰ্ভ আছে, চিডুল কাষ্টৰ কাৰণে এটা ৰিজাৰ্ভ আৰু চিডুল ট্ৰাইব প্লেইনছৰ কাৰণে এটা ৰিজাৰ্ভ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেট হ'ব লাগে আৰু লগতে মাষ্ট হেভ ৰিচিভ ট্ৰেইনিং ইন এক্সিকিউশ্যন অফ ৱৰ্কছ ছাচ এজ ডাটা এণ্ট্ৰি এণ্ড DTP ৱৰ্কছ, বেচিক হাৰ্ডৱেৰ মেইণ্টেনেঞ্চ ইনক্লুডিং ইনষ্টলেশ্যন অফ ভেৰিয়াছ ডিভাইচেছ লাইক প্ৰিণ্টাৰ্ছ, স্কেনাৰ্ছ এক্সেট্ৰা, ছেটিং আপ এট কনফিগাৰেশ্যন লেন মানে লোকেল এৰিয়া নেটৱৰ্ক ইউজিং ইউটিলিটিজ এপ্লিকেশ্যন ছফ্টৱেৰ, ৱেব ডিজাইনিং এণ্ড ৱেব বেছড এপ্লিকেশ্যন ছফ্টৱেৰ এণ্ড ৱেব বেছড এপ্লিকেশ্যনছ অফ কম্পিউটাৰ্ছ। ঠিক আছে, তো ইয়াতে যোনটো কম্পিউটাৰ এছিষ্টেণ্টৰ কথা কৈছে তো তেওঁ মিনিমাম এইখিনি বস্তু থাকিব লাগিব, ট্ৰেইনিং থাকিব লাগিব এইখিনি, DTP হওক, ডাটা এণ্ট্ৰি হওক আৰু লগতে যিকোনো ছফ্টৱেৰ ইনষ্টলেশ্যনৰ কথা হওক বা হাৰ্ডৱেৰ ডিভাইচৰ ইনষ্টলেশ্যনৰ ক্ষেত্ৰত। তো জেনেৰেলি এজন কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ টাইপৰ হ'ব, যোনখিনিয়ে জেনেৰেলি আমাৰ যেতিয়া কম্পিউটাৰ কিবাকিবি বেয়া হয় তেতিয়া যোনখিনি আহি পেলাই আমাৰ কম্পিউটাৰটো ছেটিং কৰি দিয়ে বা নতুনকৈ ৰিইনষ্টল কৰি দিয়ে, কিবা ছফ্টৱেৰ আপডেট কৰিব, কিবা ছফ্টৱেৰ ভৰাবলগীয়া হ'লে তেওঁলোকে কৰি দিয়ে। তো তেনেকুৱা টাইপৰ হ'ব বেছিকলি, মানে কোৱালিফিকেশ্যনটো তেনেকুৱা বিচাৰিছে। আৰু কম্পিউটাৰ চাৰ্টিফিকেট বা ডিপ্ল'মা লাগিব 6 মাহৰ কাৰণে মিনিমাম। আৰু টেলিফোন অপাৰেটৰ এটা পষ্ট আছে আনৰিজাৰ্ভ কেটেগৰী, তো সবেই দিব পাৰিব এইটো কাৰণে। গ্ৰেজুৱেট বিচাৰিছে ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আৰু প্ৰফিচিয়েঞ্চি লাগিব ইংলিছ, হিন্দী আৰু অফিচিয়েল লেংগুৱেজ অফ দি ষ্টেট আন কনচাৰ্ণ আণ্ডাৰ দি জুৰিছডিকশ্যন অফ গুৱাহাটী হাইকোৰ্ট। তো বেছিকলি ইংলিছ, হিন্দী আৰু গুৱাহাটী হাইকোৰ্টৰ জুৰিছডিকশ্যনত থকা অফিচিয়েল লেংগুৱেজ যিকোনো লাগিব ইয়াতে। আৰু লগতে প্ৰিফাৰেঞ্চ উড বি গিভেন টু দোজ কেণ্ডিডেটছ হু হেভ মিনিমাম 2 ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ এজ এ টেলিফোন অপাৰেটৰ ইন এনি ৰেপুটেড অৰ্গেনাইজেশ্যন। আৰু ইয়াতে প্ৰিফাৰেঞ্চ দিব কোনোবা যদি কেণ্ডিডেটছ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ থকা টেলিফোন অপাৰেটৰ হিচাপে যিকোনো এটা ৰেপুটেড অৰ্গেনাইজেশ্যনৰ ক্ষেত্ৰত, মানে প্ৰাইভেটে হওক বা পাব্লিকে হওক। আৰু বাকী ক্ৰাইটেৰিয়াখিনি হ'ল, এজ লিমিটটো হ'ল মিনিমাম 18 বছৰ হ'ব লাগিব, মানে 18 বছৰ তলত হ'ব নালাগিব আৰু মেক্সিমাম 40 বছৰ হ'ব, মানে 40 বছৰৰ ওপৰত হ'ব নালাগিব আপাৰ এজ লিমিটটো। বাকী কেটেগৰিয়াজ এজ ৰিলেক্সেশ্যন আছে, OBC MOBC কাৰণে 3 বছৰ আপাৰ এজ ৰিলেক্সেশ্যন আছে, চিডুল কাষ্টৰ কাৰণে 5 ইয়াৰ্ছ, ST প্লেইনছ ST হিলছৰ কাৰণে 5 ইয়াৰ্ছ আৰু PWBD কাৰণে 10 ইয়াৰ্ছ। এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত কেণ্ডিডেটজনৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব লাগিব, অসমৰ মানে আমাৰ অসম ৰাজ্যৰ এমপ্লয়মেণ্ট এক্সেঞ্জত তেওঁৰ নাম ৰেজিষ্টাৰ্ড থাকিব লাগিব। আৰু এপ্লিকেশ্যন ফিজ আছে চিডুল কাষ্ট চিডুল ট্ৰাইবৰ কাৰণে 150, PWDৰ কাৰণে ফিজ নাই, বাকী জেনেৰেলে হওক বা OBCৰ কাৰণে 300 টকা। আৰু আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৰিক্ৰুটমেণ্ট পৰ্টেলটোত গৈ পেলাই এপ্লাই কৰিব পাৰিব কোনোবা যদি এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে। ষ্টাৰ্টিং ডেট অফ অনলাইন এপ্লিকেশ্যনটো হ'ল যোৱাকালিৰ পৰা আৰম্ভ হৈছে, মানে 19 মে 2023। আৰু অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেটটো হ'ল 2 জুন 2023, 2 জুনলৈকে আছে। এপ্লিকেশ্যন ফিজ পে' কৰা লাষ্ট ডেটটো হ'ল 6 জুন 2023, টিল বেংক ট্ৰেঞ্জেকশ্যন আৱাৰ্ছ। তো বাকী ইমানে আছিলে, বেলেগ একো নাই। তো আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ ছেপাৰেটলি এটা এটা অফিচিয়েল এডভাৰটাইজমেণ্টবিলাক ছেপাৰেটলি ভিউ কৰি চাব পাৰিব, লাইক জুডিচিয়েল এছিষ্টেণ্ট, জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ, কম্পিউটাৰ এছিষ্টেণ্ট, টেলিফোন অপাৰেটৰ, গোটেইকেইটাৰে আপোনালোকে এটা এটা অফিচিয়েল যোনটো ৰিক্ৰুটমেণ্ট নটিফিকেশ্যন, তো সেইকেইটা ভিউ কৰি চাব পাৰিব। জাষ্ট গুৱাহাটী হাইকোৰ্ট বুলি মাৰি পেলাই ৰিক্ৰুটমেণ্ট পৰ্টেলটোত গ'লে আপোনালোকে তাতে গোটেইখিনি ইনফৰ্মেশ্যন পাই যাব। মই বাছ আপোনালোকক এই ৰিক্ৰুটমেণ্ট নটিফিকেশ্যনটো জনাবৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ, কোনোবাই যদি ইনকেছ মিছ আউট হৈ গৈছে। তো যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটছ আছে এপ্লাই কৰিব পাৰে। বাকী ইমানে আছিলে, মোৰ ভিডিঅ'চবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব
কৰি লব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেন্ডছ ৰিলেটিভছ আৰু সিনাকি এক্সপেৰিয়েন্স আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ললোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় অসম।